বাইদেউ নমস্কাৰ, ধান্দাৰ পৰা ওলালে, মই যিটো সত্য সেইটোৱে দেখুৱাওঁ আমাৰ চেনেলত দেই। মই এইটো কোৱা নাই যে আপোনাৰ নামটো সুধিম এতিয়া, আপুনি এক্টিং কৰিব সেইটো নহয়। এতিয়া আপোনাক মই এনেই সুধিলো, আপুনি আপুনি কি আপোনালোকৰ সম্প্ৰদায়ৰ, তাৰমানে কি আমি কলাকৃষ্টিবিলাক দেখুৱাই থাকোঁ। এতিয়া জাষ্ট আমি বড়ো সম্প্ৰদায়ৰ কলাকৃষ্টি দেখুৱালো, এতিয়া আপোনাৰ নামটো সুধোতে আপুনি ক'লে বোলে চাৰুকীয়া, নহয় আপোনাৰ নাম হৈছে খগেশ্বৰী চাৰুকীয়া, নহয়? মই তেতিয়া সুধিলো চাৰুকীয়ানো কি সম্প্ৰদায়ৰ মানুহ, তেতিয়া ক'লে আপুনি আহোম সম্প্ৰদায়ৰ, নহয় চাৰুকীয়া, চাৰুকীয়া নহয়? আপুনি বিয়াৰ আগতে মাৰ ঘৰত কি লিখিছিলে? চেতিয়া লিখিছিলে, নহয়? তেতিয়া আপোনাৰ নামটো খগেশ্বৰী চেতিয়া আছিলে, এতিয়া খগেশ্বৰী চাৰুকীয়া হ'ল, নহয়? চাৰুকীয়া কেনেকে প্ৰথম চলিহে যেনেকে শইকীয়া চাৰুকীয়া, নহয়? বহুত ধন্যবাদ, আজি ধান দাবলৈ যাব, আপোনালোকৰ ঘৰলৈ যাম। মানে কি খুৱাব কওক, এতিয়া কেমেৰা আগত কৈ দিয়ক কি খুৱাব কওক। অন্য একো নোখোৱাই গাখীৰ কৈছে, কিমান মৰম কৰে চব বৌয়ে, এয়াহে বৌ কিমান মোক পাঁচটা পাঁচটা কণী খাবলৈ দিয়ে একদম। কণী দেখিছে নে, কাঠৰ আলু কিমান গাল দিছে, কাঠৰ আলু পকৰি কিমান দিছে, এনেই ধেমালি কৰিলো, একো নাখাওঁ। কিন্তু আপোনালোকে এনেই ঘৰখন চাবলৈ যাম, চাৰুকীয়া মানে উপাধিৰ মানুহে ঘৰলৈ গলো বুলি, আৰু মোৰ জীৱনৰ আপুনি প্ৰথম মহিলা হয় যিগৰাকীয়ে মানে চাৰুকীয়া উপাধিটো মোক জনালে, আৰু চাৰুকীয়া উপাধি যে আহোম মানুহ থাকে মই জনাই দিছিলো যে আহোম সম্প্ৰদায়ৰ মানুহো চাৰুকীয়া লিখে। খুব বাইদেউ খুব ভাল লাগিলে দেই, অশেষ ধন্যবাদ আপোনাৰ নামটো আৰু উপাধি জনাৰ বাবে। এটা কিবা এটা বস্তু আহোম সম্প্ৰদায়ৰ বিষয়ে জানিবলৈ পাই সুখী হ'লো আৰু ৰাইজকো জনালো দেই। হয় হয়।